যেখানে দর্শন হয় সেটা দেখবেন মন্দিরের সাধু নাম গরিয়া হয় না এই কথাগুলো কোন একটা আলেম দেখাইতো বেটারা কোন একটা আলেম দেখাইতো শেহতীয়াকৈ আফতাবউদ্দিন মোল্লাক গ্রেপ্তাৰ কৰা হৈছে কিন্তু প্রশ্ন উঠিছে কেবল আফতাবউদ্দিন মোল্লাক গ্রেপ্তাৰ কৰিলে হ'ব জানো ইয়াৰ পূৰ্বে বহুকেইজনক অৱশ্যে গ্রেপ্তাৰ কৰা হৈছিল কংগ্ৰেছৰ শ্ৰীমান আলীয়ে বহু বিতৰ্কিত মন্তব্য কৰিছিল মিয়া মিউজিয়ামৰ প্ৰসংগ আৰু আন কেতবোৰ প্ৰসংগ শ্ৰীমান আলীক গ্রেপ্তাৰ কৰা হৈছিল কিন্তু পাছত আইনী সুৰুঙাৰে তেওঁ বাহিৰলৈ ওলাই আহিবলৈ সক্ষম হয় ঢিঙৰ AIUDFৰ বিধায়ক আমিনুল ইছলামকো গ্রেপ্তাৰ কৰা হৈছিল তেওঁ একেই প্ৰক্ৰিয়াৰে আইনী প্ৰক্ৰিয়াৰ জৰিয়তে বাহিৰলৈ আহিবলৈ সক্ষম হয় এতিয়া আফতাবউদ্দিন মোল্লা যেখানে দর্শন হয় সেটা দেখবেন মন্দিরের সাধু নাম গরিয়া হয় না এই কথাগুলা কোন একটা আলেম দেখাইতো বেটারা কোন একটা আলেম দেখাইতো শিলাদিত্য দেবী কও বদরদিন আজমলে কও ভূপেন বড়াই কও অথবা রূপজ্যোতি কুমের কথাই নকও কিয় এওঁলোকৰ বিৰুদ্ধে আছে এনে ধৰণৰ বহু অভিযোগ সময় সময় এওঁলোকে সাম্প্রদায়িক মন্তব্য করে সেই সাম্প্রদায়িক মন্তব্য অতি সাম্প্রদায়িকলৈ গতি করে বদরুদ্দিন আজমলে যেতিয়া নির্বাচন কাক চাপে তেতিয়াই সাম্প্রদায়িক মন্তব্য করে বদরুদ্দিন আজমলৰ সেই সাম্প্রদায়িক মন্তব্যবোৰে তুলপাৰো লগাই থাকে কিন্তু তাৰ পাছতো বদরুদ্দিন আজমলৰ বিৰুদ্ধে কোনো আইনী ব্যৱস্থা গ্ৰহণ কৰা নহয় ভূপেন বৰাই শেহতীয়াকৈ মন্তব্য প্ৰকাশ কৰি কৈছে যে যি ধৰণৰ বক্তব্য দিয়াৰ কাৰণে আফতাবউদ্দিন মোল্লাক অসম পুলিচে গ্ৰেপ্তাৰ কৰিছে তাতকৈও বেছি অতি ভয়ংকৰ বক্তব্য অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া আৰু ধুবুৰী সাংসদ বদরুদ্দিন আজমল ডাঙৰীয়া দিয়া অলেখ উদাহৰণ অলেখ ফুটেজ আপোনালোকৰ ষ্টুডিঅত আছে সরকার যদি মই থাকিলোহেঁতেন আফতাবউদ্দিন মোল্লাও গ্রেপ্তাৰ হলহেঁতেন হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াও গ্রেপ্তাৰ হলহেঁতেন আজমল ডাঙৰীয়াও গ্রেপ্তাৰ হলহেঁতেন আৰু সেই কাম অসম পুলিচে কৰি দেখাবৰ কাৰণে সাহস কৰিব বুলি মই আশা কৰিছোঁ শিলাদিত্য দেৱক কেনেধৰণে পাহৰিব পাৰি বিজেপিৰ নেতা এটা সময়ৰ বিধায়ক সেই শিলাদিত্য দেৱে কিমান কি কি সাম্প্ৰদায়িক মন্তব্য কৰা নাছিল কিন্তু শিলাদিত্য দেৱ আইনৰ গণ্ডিত ৰেহাই পাই আছে নেকি শিলাদিত্য দেৱক আৰক্ষীয়ে কিয় কৰায়ত্ব কৰা নাই বুলিও বহুতেই প্ৰশ্ন উত্থাপন কৰিছে ভূপেন বৰাই যেনেধৰণে বদরুদ্দিন আজমল আৰু মুখ্যমন্ত্ৰীৰ প্ৰসংগ কৈছে সমান্তৰালভাৱে কিন্তু AIUDFৰ নেতা কৰিমুদ্দিন বৰভূঞাই ভূপেন বৰাৰ কথা কৈছে কাৰণ ভূপেন বৰা এটা সময়ত শ্ৰীকৃষ্ণক জেহাদীৰ সৈতে তুলনা কৰিছিল তেনেহ'লে ভূপেন বৰাক কিয় গ্ৰেপ্তাৰ কৰা হোৱা নাই ভূপেন বৰাই যি সাম্প্ৰদায়িক মন্তব্য কৰিছিল সেই মন্তব্যৰ বাবে তেওঁ গ্ৰেপ্তাৰ হ'ব লাগে তেওঁ ক্ষমা বাৰু খুজিছিল কিন্তু সেই ক্ষমা যিহেতু আইনৰ গণ্ডিত ক্ষমা নহয় মুখ্যমন্ত্ৰীয়ে ইতিমধ্যেই কৈ থৈছে যে আদালতত ক্ষমাৰ কোনো স্থান নাই সামাজিক ক্ষেত্ৰত বা ৰাজনৈতিক ক্ষেত্ৰত কোনোবাই ক্ষমা খুজিব পাৰে বা ক্ষমা কোনোবাই কৰিব পাৰে কিন্তু আদালতত আইনী প্ৰক্ৰিয়াৰে সকলো চলিব তেনেহ'লে ভূপেন বৰা কিয় গ্ৰেপ্তাৰ হোৱা নাই শ্ৰীকৃষ্ণক জেহাদীৰ সৈতে তুলনা কৰাৰ পাছতো এই মন্তব্য AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ ভূপেন বৰা ডাঙৰীয়া শ্ৰীকৃষ্ণক এনেকা অবহেলা কৰিছে এনেকা তুচ্ছতাচ্ছিল্য কৰিছে তাৰপিছত তেওঁ কয় নি তেওঁ চেকুলাৰ কথা কয় তেওঁক এৰেষ্ট কৰিব লাগে আফতাবউদ্দিনক এৰেষ্ট কৰিছে যেতিয়া শ্ৰীকৃষ্ণ ভগৱানক লৈ তুচ্ছতাচ্ছিল্য কৰিছে ভূপেন বৰাক কিয় এৰেষ্ট কৰা নাই আৰু সাম্প্ৰদায়িকতাৰ ৰাজনীতিৰে বহুতে ৰাজপাত দখল কৰাৰো সপোন দেখি আহিছে স্বাভাৱিকতেই এতিয়া আকৌ এবাৰ প্ৰতিক্ৰিয়া হৈছে হয়তো আগন্তুক দিনতো এনে প্ৰতিক্ৰিয়া হৈ থাকিব